আজি শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ অন্তৰ্গত প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই নাগৰিকত্ব সংশোধনী আইন 2019 বাতিল কৰাৰ দাবীত আজি মানৱ শৃংখল কাৰ্যসূচী আজি ৰূপায়ণ কৰিছোঁ। আজি শিমলুগুৰি আঞ্চলিক ছাত্ৰ সন্থাই আজি এই শিমলুগুৰি ট্ৰেফিক পইণ্টৰ তিনিআলিত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰে যিখন চৰকাৰ দিশপুৰ আৰু দিল্লী চৰকাৰ গঠন হোৱাৰ পিছত তেওঁলোকে কৈছিলে বিদেশী সমস্যাটো স্থায়ী সমাধান হ'ব। 1971 চনৰ 25 মাৰ্চৰ পিছত অহা ধৰ্মৰ ভিত্তিত ৰাজনীতি নকৰি তেওঁলোকে হিন্দু মুছলমান যি বিদেশীয়ে নাথাক যি ধৰ্মৰ বিদেশীয়ে নাথাকক তেওঁলোকক চিনাক্তকৰণ কৰি পেলাই বহিষ্কাৰ কৰিম বুলি এই কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে অসমৰ খিলঞ্জীয়া ৰাইজক প্ৰতিশ্ৰুতি দিছে। 16 জুন গ'ল, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম সম্পূৰ্ণ হ'ল, কিন্তু আজি আটাইতকৈ দুখ আৰু পৰিতাপৰ বিষয় অসমত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰখনে কিন্তু এই অসম আন্দোলনৰ ফলশ্ৰুতিত হোৱা অসম চুক্তিক নস্যাত কৰি 1971 চনৰ 25 মাৰ্চৰ পিছত অহা ধৰ্মৰ ভিত্তিত হিন্দু বান্দাদেশীক ইয়াত সংস্থাপন কৰিবলৈ লৈছে। এই কাৰ্যক আমি সদৌ অসম ছাত্ৰ সন্থাই অসমৰ খিলঞ্জীয়া ৰাইজে বাৰম্বাৰ দাবী জনাই আহিছিলোঁ আৰু শক্তিশালী ৰূপত কা বিৰোধী আন্দোলন গঢ়ি তুলিছিলোঁ সমগ্ৰ অসমত। কিন্তু এই অসম চৰকাৰখনে নাগৰিকত্ব সংশোধনী আইন 2019 যেতিয়ালৈকে বাতিল নকৰিব তেতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থা আৰু অসমৰ খিলঞ্জীয়া ৰাইজ কেতিয়াও ক্ষান্ত নহয়। বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক।